पंडुभर बसगृह आबकारी विभाग अभियान और गुवाहाटी थका जी व्यवसायिक प्रतिष्ठान सही समूह अभियान चलते पी सी सर साधारण सम्पादक प्रद्युत भुवार नलबारी बासभवन आयकर विभाग पाँचजिया दले तन्न तन्न अभियान चलए बासभवन गुवाहाटी महानगर जी समूह व्यवसायिक प्रतिष्ठान आखिर व्यवसायिक प्रतिष्ठान समूह अभियान चलते विभाग पुनः चलो आयकर विभाग एक बृह अभियान चलते चार पाँचजिया दले अभियान चलते प्रद्युत भुवार नलबारी बासभवन কিমান টা আছে বেডু কিমান জন আইছে আপনারা হদ পোস করছেন নাকি বা আমার কানে কিছু এখনি আছে আমি কি আমি আপনাকে আসছো আমি এই আসছো আমি এখনি আজ জানো তার বাইরে বেলে না আসছো কি কি খাইছে খাইছে কি কি মানে গ্লাস আগা ছোট গুলো খাইছে আগা ছোট খুই গেছে রে কিন্তু বন্ধ করা দেখা না পাঙ্গ আ কি খাইছে কুদ দিবে নাই নাই নোয়া অবস্থা তোমাইছে ঘরত আ নাই স্যার ও না হেরি হেরি সাইজ বড়ন টাঞ্চি আতে আমি প্রতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়ারটেলৰ 640 নম্বৰত জিটিপিএলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিসিএম ডিজিটেলত 156 নম্বৰত এনআরএল কেবল টিভিত 14 নম্বৰত আৰু জেছএছএৰ 144 নম্বৰত আমি প্রতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়ারটেলৰ 640 নম্বৰত জিটিপিএলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিসিএম ডিজিটেলত 156 নম্বৰত এনআরএল কেবল টিভিত 14 নম্বৰত আৰু জেছএছএৰ 144 নম্বৰত আমি প্রতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল।